হাতে সুসুক সবা মোর মনে উখল মাখল লাগে প্রাণতে ও লাজুক লাজুক দেহাতে সুসুক সবা মোর মনে উখল মাখল লাগে প্রাণতে ও সুকুত সুকুত পড়িলে লাজ লাজ সব তোমালে ও পাগল পাগল লাগে নমস্কাৰ, মই কিশোৰ দাস। এই মহামাৰী কৰোণাৰ সংকটত আপোনালোকক এটা ভাল খবৰ দিবলৈ আহিছোঁ। অসমীয়া সংবাদ মাধ্যম নতুনকৈ এটা ৱেব পৰ্টেল নিউজ চেনেল এটা সংযোজিত হ'বলৈ গৈ আছে, যাৰ নাম জিয়ন 24x7। এই চেনেলটোৱে আশা কৰোঁ অসমবাসী ৰাইজৰ, অসমৰ ৰাইজৰ স্বাৰ্থত ভাল ভাল নিউজ কঢ়িয়াই আনিব আৰু আমাৰ মাজত প্ৰেৰণ কৰিব। লগতে এই চেনেলটোৰ যোগেৰে অসমবাসী ৰাইজক মনোৰঞ্জন দিব বুলি আশা কৰিছোঁ আৰু এই চেনেলটোৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। ধন্যবাদ।